ও দয়া করা প্রভু দয়ার হাগরে দয়ার হাগরে ও কৃপা করা প্রভু কৃপার হাগরে কৃপার হাগরে ও তুমি প্রভু কৃপা করা জগত ঈশ্বরে ও দয়া করা প্রভু দয়ার হাগরে দয়ার হাগরে ও দয়া করা প্রভু দয়ার হাগর দয়ার হাগর ও কৃপা করা প্রভু কৃপার হাগর কৃপার হাগর ও তুমি প্রভু কৃপা করা জগত দয়া করা প্রভু দয়ার হাগর দয়ার এ জলন্ধর নামের ও আছিল মহাবলবান এই দৈত্যৰ ভয়ে পলাই ফুৰে ও যতদেৱ স্বৰ্গমূত্ৰ পাতল দত্ত ও আক্রমণ করে জলন্ধৰৰ সমান বীৰ নাই ও এই ত্রিভুজ
নকল শিৱৰ ৰূপ লৈ ও জলন্ধৰে পাৰ্বতীক কৰিলা হৰণ একদিনা হৰ পাৰ্বতী ও জলন্ধৰৰ বধিলা যে জলন্ধৰ বাৰু কোন আছিল কিয় দৈত্য জলন্ধৰে নকল শিৱৰ ৰূপ লৈ পাৰ্বতীক হৰণ কৰিছিল আহকচোন এই কথা আমি জানিবলৈ আগবাঢ়ি যাওঁ একদিনা হৰ পাৰ্বতী মহাৰঙ্গ মান ও কুমেৰু বনৰ মাজে কৰিলা গ মনায় একদিনা হৰ পাৰ্বতী মহাৰঙ্গ মান ও কুমেৰু বনৰ মাজে কৰিলা গ মনায় একদিনা হৰ পাৰ্বতী মহাৰঙ্গ মান পাৰ্বতী মোৰ শিৱৰ সংগে পাৰ্বতী আছে নৃত্য কৰি সেই সময়ত ইন্দ্ৰ আহে শিৱ বিচাৰি সেই সময়ত ইন্দ্ৰ আহে শিৱ বিচাৰি ও পাৰ্বতীক দেখি ইন্দ্ৰ ও ৰূপে মুগ্ধ আলিঙ্গন কৰিব ইন্দ্ৰ আগবাঢ়ি যায়
আলিঙ্গন কৰিব ইন্দ্ৰই আগবাঢ়ি যায় আহা আহা পাৰ্বতী মোক দিয়া আলিঙ্গন বুকৰ মাজত লৈ তোমাক জোৰাও হেয়া পাৰ্বতী মতিয়া লিংগ বুকুৰ মাজত লৈ তোমাক জোৰাহিয়া ইন্দ্ৰক দেখি পাৰ্বতীয়ে মহালজ্জা পায় অন্তৰ ধ্যান হৈলা দেৱী গমকে পাৰ্বতী মতিয়া লিংগ বুকুৰ মাজত লৈ তোমাক জোৰাহিয়া ছি ছি এই শিৱই বোলে ইন্দ্ৰ তোৰ চঞ্চল মন নাৰী দেখিলে তোৰ নাৰী দেখিলে তোৰ অ মহাক্ৰোধে মহাদেৱে ও ক্ৰোধত জ্বলিলা ইন্দ্ৰদেৱক চাই কহিবেলা ইন্দ্ৰদেৱক চাই শুন শুন ইন্দ্ৰদেৱ দুৰ্জন পৰৰ নাৰী দেখি তই বিচৰাই আলিঙ্গন শুন শুন মোৰ কোপদৃষ্টিত তই পৰিত্ৰাণ নাপাবি মোৰ কোপদৃষ্টিত তই পৰিত্ৰাণ নাপাবি মোৰ অভিশাপে তই পুৰি ভস্ম হৈ যাবি অ শিৱৰ কথাত ইন্দ্ৰদেৱে মহাভয় পায় মনে মনে ইন্দ্ৰদেৱ অন্তৰ্ধানা মনে মনে ইন্দ্ৰদেৱ ও তেতিখনে পাৰ্বতীয়ে দিলা ধৰি পাৰ্বতীয়ে বোলে স্বামী পাৰ্বতীয়ে বোলে স্বামী কি কলা পাৰ্বতী ইন্দ্ৰদেৱক অভিশাপ দিব নালাগে নাই নাই ইন্দ্ৰৰ সলনি মই মোৰ কোপদৃষ্টিৰ আগত যি পৰিব সিয়ে কিন্তু ভস্ম হৈ যাব ও মহাক্ৰোধে মহাদেৱে চকু মেলি দিলা মহাদেৱৰ কোপদৃষ্টি সাগৰত পৰিলা মহাদেৱৰ কোপদৃষ্টি এই কোপদৃষ্টি পৰি সাগৰ পুৰি চাই সাগৰৰ পৰা এটা শিশুৰ জন্ম সাগৰৰ পৰা এটা মহাদেৱৰ কোপদৃষ্টিৰ পৰা এক শিশুৰ জন্ম হল অ সাগৰৰ কন্যা আছিল সাগৰিকা নাম পুত্ৰৰূপে সাগৰিকাই কৰিছে পালন পুত্ৰৰূপে সাগৰিকাই কৰিছে পালন আমাৰে পুত্ৰই অমলে অমলে আছে বিচনাতে শুই আছে বিচনাতে জল জন্মা হেতু
পুত্ৰৰ নাম জলন্ধৰ ৰাখিলো মই জলন্ধৰ ৰাখিলো আমারে পুত্র উমলে উমলে আছে বিছনাতে শুই আছে বিছনাতে জল জন্ম হেতু পুত্ৰৰ নাম জলন্ধৰ ৰাখিলো মই জলন্ধৰ ৰাখিলো মই আজিকালি কৰি পুত্ৰ জলন্ধৰৰ 12 বছৰ পূৰ্ণ হয় বছৰ পূৰ্ণ দত্তৰ সন্তান দত্ত পুত্ৰ জলন্ধৰ তাৰ দৰে বীৰ কোনো নাই তাই ঘৰে বীৰ কোনো আমারে পুত্র উমলে উমলে আছে বিছনাতে শুই আছে বিছনাতে জল জন্ম হেতু পুত্ৰৰ নাম জলন্ধৰ ৰাখিলো মই জলন্ধৰ ৰাখিলো মই এই কথা মহাদেৱে একো নেজানিলা দিনক দিনে জলন্ধৰ দিনক দিনে জলন্ধৰ সাগৰৰ বালিত জলন্ধৰে খেলি আৱাজ সেইদিনা ইন্দ্ৰদেৱৰ জনা কথা সেইদিনা ইন্দ্ৰদেৱৰ যায় ইন্দ্ৰদেৱ যায় সাগৰৰ তীৰে তীৰে ৰথে উঠি যায় সাগৰৰ তীৰে তীৰে ইন্দ্ৰ আছে হঠাতে ইন্দ্ৰৰ বালিত সোমাই আগলৈ নাযায় পিছলৈ টানে মানে টানে ৰথ লচৰ দূৰৰ পৰা জলন্ধৰে দেখিব পায়
ৰবা মই ৰত তুলি দিম কোনো চিন্তা নাই মই ৰত তুলি দিম কোনো চিন্তা নাই দুই হাতে জলন্ধৰে ৰথত ধৰিলা মহাবলে ইন্দ্ৰ ৰাত মহাবলে ইন্দ্ৰ ৰাত হে ৰথ লৈ যোৱা তুমি আপোনা ভৱন জলন্ধৰক চাই ইন্দ্ৰই জলন্ধৰক চাই ইন্দ্ৰই বাপৰে বাপ এই শিশু কালে তেওঁ দেখো এই শিশু মহাবলৱান কিন্তু এই শিশু ডাঙৰ হলে এদিন হলে স্বৰ্গৰাজ্য মোৰ কৰিব আক্ৰমণ গতিকে ইয়াৰ মাতৃক যদি বজ্ৰ মাৰি কৰো নিধান তেতিয়া মাতৃৰ শকতে এই শিশু হৈ যাব পতন এহি বুলি ইন্দ্ৰদেৱে বজ্ৰ হাতে লৈলা সাগৰিক কাকচাই বজ্ৰ প্ৰহাৰ কৰিলা সাগৰিক কাকচাই বজ্ৰ প্ৰহাৰ কৰিলা বজ্ৰ মাৰি ইন্দ্ৰদেৱ স্বৰ্গে চলি যায় বজ্ৰঘাটে সাগৰিকাই পৰি মুছা যায় বজ্ৰঘাটে সাগৰিকাই কৈত বাছা মোৰ পুত্ৰ জালান ধৰা তোকই এৰি বাছে মই যাওঁ মোৰ ঘৰ যাওঁ মোৰ ঘৰ মৃত্যুকালে আহে মুখ বাছা দেখা দি তই মুখ যমৰ ঘৰ যাৱাছি নেদেখিলো তোক বজ্ৰঘাটে সাগৰিকা যমৰ ঘৰ পাই মাতৃৰ ক্ৰন্দৰ জলন্ধৰে শুনিবাক পাই
কৰি আছে মাতৃ দেখিবাক পায় মাতৃ খাবতি ধৰি মাতৃ খাবতি ধৰি আই আই হোৱাই কৈ কৈ গুচি গলা আজি হলাৰা হেৰি থাকিম কাৰসঙ্গে তোমার লগত মরি যাম অদুত্তর গুরু শুক্রাচার্য জানে সর্বজন ঈশ্বরূপে জলন্ধরা করে ঈশ্বরূপে জলন্ধরা করে শুক্রাচার্যয় জলন্ধরা পরে আশা শিক্ষা দানা বিদ্যা জলন্ধরে একে গোরস্থানা
বিদ্যা শিকাই গুৰুই হাতে অস্ত্ৰ ধৰি একেবাৰে জলন্ধৰে শিকে যত্ন কৰি বিদ্যা শিকি জলন্ধৰে গুৰুক প্ৰণাম কৰি সুধিবে লাগিলা গুৰুৰ চৰণত সুধিবে লাগিলা গুৰুৰ গুৰুদেৱ গুৰুদেৱ হঠাতে মোৰ মাতৃ কিয় মৰি যায় এই কথা গুৰুদেৱ মোক কোৱা বুজায় তেতিয়া শুক্ৰাচাৰ্যই জলন্ধৰক চাই কয় তোমাৰ মাতৃক হত্যা কৰিছে ইন্দ্ৰ দেৱতাই গতিকে শুনা জলন্ধৰ আজিৰ পৰা দত্তগণৰ সেনাপতি তোমাৰ হাতত মই কৰিলো অৰ্পণ অতি শীঘ্ৰে ইন্দ্ৰ ৰজাক তুমি কৰা আক্ৰমণ কি কলা গুৰুদেৱ মোৰ মাতৃক ইন্দ্ৰ দেৱতাই কৰিছে নিধন নাই ক'ত আছা মাতৃ মোৰ তুমি দিয়া আশীৰ্বাদ মাতৃ হত্যাৰ মই লম আজি প্ৰতিশোধ ক'ত আছা মাতৃ প্ৰথমে কৰিলো প্ৰতিজ্ঞা মাতৃক স্মৰি দ্বিতীয়তে কৰিলো প্ৰতিজ্ঞা গুৰুৰ চৰণত ধৰি তৃতীয়তে কৰিলো প্ৰতিজ্ঞা এই অস্ত্ৰ ধৰি দয়া নাই ক্ষমা নাই দত্তগণ বজাই দিয়াৰ নভেৰি যাত্ৰা কৰাৰ ৰংগ মাতৃবধ হেতু আজি মই কৰিলো প্ৰতিজ্ঞা ইন্দ্ৰদেৱ সাৱধান আজি যত্নই কৰিম আক্ৰমণ সাগৰিকাৰ পুত্ৰ মই যশু জলন্ধৰ হাতে গদা ধৰি জলন্ধৰ ৰাজাই স্বৰ্গপুৰে ইন্দ্ৰ ৰজাক বিচাৰিয়া যায় হাতে গদা ধৰি স্বর্গপুরে ইন্দ্র রাজা করে আক্রমণ ব্রহ্মা বিষ্ণু দত্ত আৰু
লীলাদৰি খানা ব্ৰহ্মা বিষ্ণু ইন্দ্ৰ আৰু যতদেৱ গণা ও যুদ্ধ এৰি সকলোৱে কৰে পলায়ন এই স্বৰ্গমত্য পাতল দত্তই আক্ৰমণ কৰে জয় জলন্ধৰ জয় জলন্ধৰ জয় জয় বুলি হবে জয় জয় বুলি হবে দত্তৰ ভয়ে দেৱগণে সদায় পলাই ফুৰে একদিনা দেৱগণে আলোচনা একদিনা দেৱগণে ভায়ত বিষ্ণু ৰক্ষা নকৰিলে আমাৰ কোনো উপায় নাই সকলোৱে লগ লাগি বিষ্ণুৰ কাষে সকলোৱে লগ লাগি ৰক্ষা কৰা প্ৰভু আমাক কৰিছো তেতিখনে নাৰদ মুনি উপস্থিত হইলা নারায়ণক চাই মুনি কৰিলে